Había gima con esta. Había gente de mierda con esto.কলৰে আখা কৰে নিশ্চয় ভালে আছে আৰু মোৰো ভালে আৰু আজি এডখৰ এনেকুৱা ইণ্টাৰেষ্টিং জেগাত গৈ আছোঁ এনেকুৱা এডখৰ জেগাত গৈ আছোঁ পৰিছিলা আজি ধুনে ধুন পৰিছিলা এইবিলাক হাতত ধৰা ধৰি নিব কোনোবা এইবিলাক এই ধ আজি এনেকুৱা এডখৰ জেগাত গৈ আছোঁ তাত 10 লাখ টকীয়াজিম বনাইছে আৰু তালৈ এতিয়া গৈ আছোঁ আমাৰ ধুনীয়া মাইনাহঁতকো লৈ যাওঁ তালৈ তাতে এদিনো যাব পৰা নাই স্কুল বন্ধৰ পৰা যোৱা নাই আৰু এতিয়া গৈ আছোঁ তাৰে অকণমান আপোনালোকক দেখাওঁ আপোনালোকে চাই থাকক আগলৈ ভিডিঅ'টো এইটো আমাৰ ৰাস্তা হয় আৰু এতিয়া অলপ ছাঁ পৰিছে ৰ'দ অলপ নাইকিয়া হৈছে আৰু এতিয়াহে আমি যাবলৈ আকৌ ওলাইছোঁ আৰু মাইনাহঁত আহি আছে এতিয়াআপোনালোকে চাই থাকক ভিডিঅ'টো আপোনালোকে অকণমান অকণমান দেখাম আৰু মানে বহুত দেৰি অন্তৰ পিছত আমাৰ পৰিয়ালটো আহি পালেহি তাহাঁতি দুজনী এতিয়া আহিছে মই ৰখি ৰখি আমাৰ এতিয়া গৈ আছোঁ আমি বেটেৰী গৈছোঁ অকণমান ওচৰতে খোজকাঢ়ি যাব পাৰোঁ কিন্তু বন্ধ কৰি দিবৰ কাৰণে আমি এতিয়া দৌৰা দৌৰি আহিছোঁ আৰু মাইনাহঁত আৰু এয়া আমাৰপাই গ'লোহি বনাইছে 10 লাখ টকীয়া জিমৰ সেইটো তাকে চাবলৈ কাৰণে আহিলোঁ আমিও আজি দেওবাৰ বহুত মানুহ তাতে ঈদো হৈছে আৰু ধুনাও মাইনা উঠি গৈছে ওপৰলৈ আৰু এয়া ভিউটো চাওক বৰপুখুৰী পাৰৰ ভিউটো ইমান ভাল লাগিছেযিটো আশা কৰি আহিলে মাইনাহঁতে নাপালে একো কিন্তু ইয়াত বনাই আছে জিমৰ সেইটো আৰু এনেই পাৰ্কতে হেৰি জুল্লা খেলিব আৰু এইটো বনাইহে আছে এতিয়াও হোৱাগৈ নাই 10 লাখ টকীয়াত জিমৰ ইয়াত বনাই আছে এতিয়াও হোৱাগৈ নাই আমাৰ মাইনাহঁতে আশা কৰি আহিলে উঠিম বুলি এতিয়া উঠিব নোৱাৰে এইবিলাক চব বনাই আছে এতিয়া হোৱাগৈ নাইপেনিংটো নাই কৰা কেতিয়া কৰিব এই সপ্তাহতে কৰিব কোন তাৰিখে কৰিব আমি আহিম আকৌ সেইদিনা অঁ নহয় যোনদিনা আহিব আগতে গম পালে ভাল লাগে আপুনি ইয়াতে কয় ন ঠিকে আছে আমাৰ ওচৰতে ওচৰতে অখিল গগৈ ডাঙৰীয়াই বনাইছে অখিল দাই বনাইছে অখিল দা বুলি কৈহে ভাল লাগে অখিল দাই ইয়াত বনাইছে 10 লাখ টকা দি কাটি বনাইছে আৰু এতিয়া অপেনিং হোৱা নাই আৰু অপেনিং হ'লে আপোনালোকক দেখাম মাইনা জোল্লা খেলিব আহি গোটেই ভিৰ ভিৰ হৈ আছে মাইনা এতিয়া জোল্লা খেলিবলৈ একো পোৱাই নাই আৰু বহুত ভিৰ হৈ আছে আজি বহুতেই ভিৰ হৈছে এয়াআমাৰ সোণমণি জোল্লা খেলাবলৈ কাৰণে ৰখি আছেগৈ গৈ পিনে আৰু ময়ো এয়া মাইনাই মন মাৰি বহি আছে জোল্লা নাই পোৱা আইঅ জোল্লা নাই পোৱা কাৰণে মন মাৰি বহি আছে চা জোল্লা অদুন ভালকৈ উঠা আকৌ হাঁহি পিনে উঠা আনি যাওঁ জোল্লা উঠিলে বহুত ভিৰ উঠিব নোৱাৰে যেন তেনে উঠিছে অকণখন আৰু নাই ইয়াত খেলিবলৈ একো নাই অকল জোল্লা কেইখন আছে আৰু একো নাই উঠিবলৈ এতিয়া বনাইহে আছে আৰু ইয়াত আৰু
আমাৰ শিবসাগৰ এনেকুৱা পাৰ্ক নাই ৰংঘৰ পাৰ্কখন আছিলে তাকো এতিয়া ভাঙিলে পুৰণা হৈ গ'ল আৰু অকল এইখন পাৰ্কে আছে তাকো এতিয়া বনাই আছে আকৌ অপেনিং কৰিলে আকৌ বেলেগ এদিনাখনে আকৌ আহিব তাহাঁতি আৰু এতিয়া ট্ৰেইনত উঠিবগৈ ট্ৰেইনতো এটা ভিৰ লাগি আছে আকৌ ছেকেণ্ড বাৰহে উঠিব আৰু এইকেইজন ভৰি বিষ ট্ৰেইন চেন ভালকৈ নাই পোৱা উঠিবলৈ পাৰ্ক চাৰ্ক জোল্লা চোল্লা নাই তাহাঁতে এটা মন মাৰি আছে ৰাতি হ'ব মানে গধূলি হৈ আহিছে আৰু আমি যাওঁগৈ আৰু বেছি এইকেইজনী অকণ উঠিবলৈ নাপালে জোল্লা এনেই দুখনমান খেলিলে আৰু তাকে এতিয়া গুচি গৈছোঁ আমি একদম ওপৰ অভাৰ ব্ৰিজ যদি গৈছোঁ এইটো আমাৰ অভাৰ ব্ৰিজ হয় পাৰ্কত আছে আৰু অভাৰ ব্ৰিজ যদি আমি এতিয়া গৈছোঁ আৰু আমি ইয়াৰ পৰা ওলাই দিছোঁ অভাৰ ব্ৰিজৰ এয়া চিৰি দি গৈ আছোঁ আমি আমাৰ ধুনীয়া আইচক্ৰীম খাব আহিছে আৰু বহুত দিন নাই অহা আৰু এতিয়া আমি আইচক্ৰীম খাম চকলেট হ'ব দেই এইটোৱে কিন্তু মাইনা চকলেট খাব নোৱাৰে তাই দুখৰ কথা আৰু কাহ হৈছে বহুত বেছি এইজনী চকলেট খাবলৈ নাই কাঁহি কাঁহি অৱস্থা বেয়া হৈ গৈছে ছোৱালীজনী আইচক্ৰীমকে খাই লৈছোঁ আমি আৰু এটা এটা যোনজনীয়ে খাই ভাল পায় সেইজনীয়ে এটা খাব নোৱাৰিছে কাঁহ হৈছে তাইৰ কাৰণে বহুত বেয়াই লাগিছে গৰম মানে বহুত গৰম বহুত গৰম মানে শান্তি পোৱা নাই আমি গৰম এতিয়া খাই লওঁ আইচক্ৰীম অঁ দেখোন হৈছে নে খাই আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ আৰু ঘৰলৈ যাওঁগৈ আই লাভ শিৱসাগৰৰ মুখৰ আগতে ইমান মানুহ দেখিছে নাই কিমান মানুহ হৈ গ'ল গোটেই মানুহ ফটো মাৰিছে আৰু চবেই আৰু আমি নাই মৰা ফটো আমি এতিয়া ঘৰলৈ যাওঁগৈ আৰু আই লাভ শিৱসাগৰতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেল ভিডিঅ'টো চাই ভাল পালে তেওঁলোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আগলৈও এনেকুৱা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম ধন্যবাদ বাই বাই